নমস্কাৰ বন্ধু বান্ধৱীসকল, অলৰাউণ্ডাৰ আসাম চেনেলত আকৌ এটা আজি ভিডিঅ' লৈ আহিছোঁ। পাৰ্ট ফ'ৰ, আমি ডি এইচ এছৰ কুৱেশ্যন পেপাৰ ডিছকাছ কৰি আছিলোঁ। এইটো আগৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যন আছিলে, হু ৱাজ দ্য ফাৰ্ষ্ট ডেপুটি প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া। তো ইয়াৰে এনচাৰটো হ'ল চৰ্দাৰ বল্লভভাই পেটেল। আজি আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। 20টা কুৱেশ্যনৰ সৈতে আজি ছায়েন্সৰ কুৱেশ্যন ডিছকাছ কৰোঁ। আপোনালোকে যেন ভিডিঅ'টো শেষলৈ চায় আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰি দিয়ে যেন আপোনালোকৰ হেল্প হয় কুৱেশ্যনখিনি এক্সাম প্ৰিপাৰেশ্যনৰ কাৰণে। ইয়াৰ নেক্সট ডে পিছত আমি আকৌ মেথছ ডিছকাছ কৰিম কুৱেশ্যন। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আহক। আজি আমাৰ প্ৰথম কুৱেশ্যনটো হ'ল, তলত দিয়া কণ্ঠ অংগই খাদ্যৰ পাচন ক্ৰিয়াত ভাগ নলয়। হুইচ অফ দ্য ফলোয়িং অৰ্গেনছ নট ইনভল্ভ ইন ডাইজেশ্যন অফ ফুড। ইয়াৰে কোনটো শুদ্ধৰ উত্তৰ হয় আপোনালোকে জনাওক। লিভাৰ হ'বনে, স্প্লিন হ'বনে, পানক্ৰিজ হ'বনে, জেজুনাম হ'ব? যকৃত, স্প্লিহা, অগ্নাশয়, জেজুনাম। মই ইংলিছতো পঢ়ি দিছোঁ। তো ইয়াৰে কোনটো শুদ্ধৰ উত্তৰ হ'ব? তো বি অপশ্যনটো হ'ব, স্প্লিনটো শুদ্ধৰ উত্তৰ, স্প্লিহা। নেক্সট কুৱেশ্যনলৈ আহোঁ। 42 নম্বৰ কুৱেশ্যনটো হ'ল, লোহিত ৰক্তকণিকাত থকা হিমগ্ল'বিনত থাকে হিমগ্ল'বিন মলিকুল ইনচাইড দ্য ৰেড ব্লাড চেলছ কণ্টেন্স। তো অপশ্যনকেইটা হ'ল, ছ'ডিয়াম থাকেনে, কেলছিয়াম থাকেনে, দস্তা থাকেনে, ল মানে আইৰণ। তো কোনটো থাকে আপোনালোকে জনাওক। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আইৰণ। আইৰণ থাকে আপোনালোকৰ যিটো হিমগ্ল'বিন, লোহিত ৰক্তকণিকাত থকা হিমগ্ল'বিনত থাকে, আইৰণ থাকে। নেক্সট কুৱেশ্যন আহক। এতিয়া 43 নম্বৰ কুৱেশ্যনটো হ'ল, তলত দিয়া কোনটো মানুহৰ তেজৰ গ্ৰুপ নহয়। তো মানুহৰ কোনটো ব্লাড গ্ৰুপ নহয় আপোনালোকে জানে চাগে এইটো। তো আপোনালোকে এনচাৰটো দিবলৈ চেষ্টা কৰক আপোনালোক নিজৰ মতে। এটো হয় ব্লাড গ্ৰুপ অ' হয়, এ বিও হয়, এ বি পজিটিভ থাকে কেতিয়াবা অ' পজিটিভ। তো চিটো নহয়, চিটো হ'ল ভিটামিনৰ। তো আপোনালোক এইটো এনচাৰ হ'ব চি। যিসকলে নতুন মোৰ ভিডিঅ'ত তেওঁলোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ডেইলি জবৰ নটিচ থাকে সকলোৱে ভিডিঅ'টো যেন চাই আপোনালোকলৈ অনুৰোধ থাকিল। ইয়াৰে 44 কুৱেশ্যনটো হ'ল, তলত দিয়া কণ্ঠ গ্ৰন্থি নলিকাবিহীন হয়, পিটুইটাৰী নে, যকৃত নে, লালটি গ্ৰন্থি নে, ষ্টন? তো ইয়াৰে কোনটো গ্ৰন্থি নলিকাবিহীন হয়? তো আপোনালোকে শুদ্ধ উত্তৰটো দিবলৈ চেষ্টা কৰক। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব পিটুইটাৰী। এবাৰ নেক্সট কুৱেশ্যনলৈ আহোঁ। তো 45 কুৱেশ্যনটো হ'ল, তলত দিয়া কণ্ঠ অংগই ৰেচন ক্ৰিয়াত ভাগ নলয়। হুইচ অফ দ্য ফলোয়িং অৰ্গেনছ ডু ডাজ নট হেভ এক্সক্ৰেটৰী ফাংচন? তো ইয়াৰে কোনটোৱে ৰেচন ক্ৰিয়াৰ ভাগ নলয়? এ আছে স্কিন, ছেকেণ্ড আছে লাঞ্চ মানে হাওফাও, কিডনী মানে বৃক্ক, আৰু স্প্লিন মানে স্প্লিহা। তো ইয়াৰে কোনটো শুদ্ধ উত্তৰটো হয় আপোনালোকে দিবলৈ চেষ্টা কৰক, ভুলেই হওক শুদ্ধই হওক। আৰু যদি শুদ্ধ দিয়ে তেনেহ'লে আপুনি ভাবিব যে অঁ মোৰ এইখিনি শুদ্ধ হৈছে। তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব ডি, স্প্লিহাই ৰেচন ক্ৰিয়াত ভাগ নলয়। আৰু এইখন কুৱেশ্যন পেপাৰ 2019 আহিছিলে। তো আপোনালোকে চিন্তা কৰিব নালাগে। ইয়াৰ পিছত যেতিয়া কুৱেশ্যনখন শেষ হ'ব মই আকৌ এক্সট্ৰা কুৱেশ্যন ডিছকাছ কৰিম বহুতো। তো আপোনালোকে যেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে। আহক নেক্সট কুৱেশ্যন ষ্টাৰ্ট কৰোঁ। পটেটো আৰু ৰেচিন, পটেটত মানে আলুত, আলুত প্ৰচুৰ পৰিমাণে কি থাকে? আলু নহ'লে আমাৰ একো চব্জিয়ে নহয়। তো আপোনালোকৰ আজি আলুৰ কুৱেশ্যন আছে। তো আলুত প্ৰচুৰ পৰিমাণে কি থাকে? কাৰ্বহাইড্ৰেট নে, প্ৰটিন নে, চৰ্বি নে, তেল থাকে? তো আপোনালোকে জানে চাগে বহুতে কাৰ্বহাইড্ৰেট বেছিকৈ থাকে। আমি আলু খায়ে থাকোঁ, আলু খায়ে চালু হওঁ। তো আহক নেক্সট কুৱেশ্যনলৈ। ভিটামিন এৰ অভাৱে কি কৰে? তো ভিটামিন এৰ অভাৱত আপোনালোকে জানে কি হয়? বেৰি বেৰি নে, স্কাৰ্ভি নে, অষ্টিঅ'মেলেচিয়া নে, কুকুৰিকণা? তো আপোনালোকে জানে ৰাতি যিটো কুকুৰিকণা বুলি কোৱা হয়, নাইট ব্লাইণ্ডনেছ, সন্ধিয়া যিটো দেখিবলৈ নাপায় সেইটো কুকুৰিকণা বুলি কোৱা হয়। তো এবাৰ 48 কুৱেশ্যন আহক। 48 কুৱেশ্যনটো কৈছে, পাকস্থলীৰ পাচক ৰসে পাচন কৰে। তো পাকস্থলীৰ পাচক ৰসে কি পাচন কৰে? কাৰ্বহাইড্ৰেট নে, প্ৰটিন নে, চৰ্বি নে, ওপৰৰ আটাইকেইটাই? তো ষ্টমাছ, জুচিছ, ডাইজেষ্ট কুৱেশ্যনটো কৈছে, মানে পাকস্থলীৰ পাচক ৰসে পাচন কৰে, প্ৰটিন কৰেনে, কাৰ্বহাইড্ৰেট কৰেনে, চৰ্বি কৰেনে, আটাইকেইটা? ইয়াৰে শুদ্ধ উত্তৰটো হ'ল ওপৰৰ আটাইকেইটা। তো যিসকল বন্ধুৰ ইয়াৰে টেকনিকেল নন টেকনিকেল সকলোতে দিছে, তো এইবিলাক কুৱেশ্যন আহিবই, কমন কুৱেশ্যন জিকেৰ আপোনালোকে ছায়েন্সৰ, আৰু মই ৰিজনিঙো দিম। তো আপোনালোকে যেন ভালকৈ চাই আৰু শ্বেয়াৰ কৰে বন্ধু বান্ধৱীৰ মাজত, আৰু কিবা যদি অসুবিধা থাকে কমেণ্ট কৰিব। ইয়াৰে 49 নম্বৰ কুৱেশ্যনটো হৈছে, তলত দিয়া কোনটো ছালৰ কাম নহয়? ই শৰীৰৰ উত্তম নিয়ন্ত্ৰণ কৰে, ই শৰীৰৰ আভ্যন্তৰীণ অংগসমূহ ৰক্ষা কৰে, ই শৰীৰৰ আকাৰ দিয়ে, ই হৰ্মন নিঃসৰিত কৰে। তো ইয়াৰে কোনটো
এনসার হব আপনাদের কমেন্ট করলে ভাল হয় বা জানে যদি আপনাদের চেষ্টা করব এনসারটা দিবলৈ। তো শরীরে উত্তাপ নিয়ন্ত্রণ করে ই করে হয় আমার ছালখনে শরীরের উত্তাপ নিয়ন্ত্রণ ই শরীরের অভ্যন্তরের অঙ্গ হয় রক্ষা করে কাটিলে আমার প্রথমে ছালখনে কাট যায় তো ভিতরের অঙ্গ রক্ষা করে ই শরীরের আকার দিয়ে হয় আমার আঙুলির ছালখন যদি চাই আমার আঙুলির আকারে দিয়ে তো ইয়ারে শুদ্ধ উত্তরটো হব ডি ই হরমোন নিহরিত করে এই শুদ্ধ উত্তর নহয় ইয়ারে মানে এই ফাংশন নহয় ছালর আহক 50 নম্বর কুয়েশনটা চাও এইটো 10টা বিজ্ঞানের কুয়েশন আসলে তো লাস্ট এইটো তো 50 নম্বর কুয়েশন সাধারণ নিমখের রাসায়নিক নাম কি আমি যে ঘরত খাও নিমখ এই নিমখের যেটা আপনাদের খায় রাসায়নিক নামটো কি হয় সোডিয়াম বাইকার্বনেট নে সোডিয়াম হাইড্রক্সাইড নে সোডিয়াম ক্লোরাইড নে সোডিয়াম সালফেট তো আপনাদের এইবিলাকে কুয়েশন আসবে সায়েন্সের ভিতরে শুদ্ধ উত্তরটো হল আপনাদের সোডিয়াম ক্লোরাইড যেটা আমি কো NaCl সোডিয়াম ক্লোরাইড এবার আহক ইংলিশের কুয়েশন ডিসকাস করিম 10টা ইয়াতে কৈছে যে চাইনৰ নাম অফ ব্লেণ্ড ব্লেণ্ডৰ চাইনৰ নাম কি হ'ব ব্ৰিক নে কাট নে মিক্স নে ডেমোলিচ চাইনৰ নাম এণ্টেনম আপোনালোকে বহুতকেইটা চাব তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব মিক্স এবাৰ আহক 52 নম্বৰ কুৱেশ্যন চাওঁ ইয়াৰে 52 নম্বৰ কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং এণ্টেনম অফ চেল চেলৰ এণ্টেনম কি হ'ব মানে বিপৰীত ইয়াৰে দীঘ হ'ব নে ক্ৰিয়েট হ'ব নে বেষ্ট হ'ব নে ডিপ ইয়াৰে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব ডিপ আকৌ নেক্সট কুৱেশ্যন চাওঁ আহক 53 নম্বৰ 53 নম্বৰটো কৈছে হোৱাট ইজ এ গ্ৰুপ অফ চেইলৰ কল্ড তো চেইলৰ গ্ৰুপক কি বুলি কয় প্লাটুন নে বেণ্ড নে পেক নে ক্ৰিউ তো ইয়াৰে শুদ্ধ উত্তৰটো দিবলৈ আপোনালোকে চেষ্টা কৰিব শুদ্ধ উত্তৰটো হ'ল ক্ৰিউ এবাৰ 54 নম্বৰটো কৈছে ফিল ইন দ্য ব্লেংকছ প্লিজ গিভ মি অফ দ্য কেক তো ইয়াতে শুদ্ধ উত্তৰ কি হ'ব অপশ্যনকেইটা চাই লওঁ আহক ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব হাফ হ'বনে এ হ'বনে এন হ'বনে ডা হ'ব তো প্লিজ গিভ মি এ হ'ব ইয়াতে এ বি অপশ্যন এ অফ দ্য কেক তো আহক 55 কুৱেশ্যনটো কি কৈছে হোৱাট ইজ দ্য ইয়ং কেট কল তো ইয়ং মেকুৰী কেট মানে মেকুৰীক কি বুলি কোৱা হয় ইয়ং কেটক কি বুলি কোৱা হয় আহক অপশ্যনকেইটা চাওঁ তো ইয়াতে অপশ্যন দিছে কিট ক'বনে কাপ ক'বনে পনি ক'বনে কিটেন তো ইয়ং কেটক কোৱা হয় কিটেন আপোনালোকে জানে চাগে আহক 56 নম্বৰটো চাওঁ তো ইয়াতে 56 নম্বৰটো হৈছে হি ডিড নট ড্ৰেছ টু স্কুল টুডে তো ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব আপোনালোকে চেষ্টা কৰক দিবলৈ গ' হ'বনে গছ হ'বনে ৱেন হ'বনে গন হ'ব তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব হি ডিড নট ৱেণ্ট তো অপশ্যন চি নম্বৰ হ'ব ইণ্টাৰনেট তো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত আৰু 4টা কুৱেশ্যন আছে আমি আজি 20টা কুৱেশ্যন টোটেল ডিছকাছ কৰিম আৰু শেষত জবৰ নটিচ মই দিম আপোনালোকে যেন শেষলৈ চাই ভিডিঅ'টো আৰু আশা কৰোঁ কিবা হ'লেও হেল্প হয় আপোনালোকৰ এই কুৱেশ্যনখিনি চাই তো লাইক শ্বেয়াৰ কমেণ্ট কৰিব হোৱাট ইজ এ ফিমেল হৰ্চ কল তো ফিমেল হৰ্চক কি বুলি কোৱা হয় ফিলি নে হিন ক'বনে মেয়ৰ ক'বনে বীচ ক'ব তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ল মেয়ৰ আপোনালোকে জানে চাগে এইটো আৰু হোৱাট ইজ দ্য হাউচ অফ বীচ কল তো হোৱাট ইজ দ্য হাউচ অফ বীচ হাউচ অফ বীচক কি বুলি কোৱা হয় অপশ্যনকেইটা চাওঁ আহক তো অপশ্যনকেইটা হ'ল এভেইৰি নে এপেইৰি ডেন নে বাৰ তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ল এপেইৰি আহক নেক্সট দুটা কুৱেশ্যন আছে চাই লওঁ লাষ্ট দুটা কুৱেশ্যন হ'ল হোৱাট ইজ দ্য ষ্টাডিজ অফ প্লেনেট কলছ প্লেনছ কল চৰি তো ইয়াৰে শুদ্ধ উত্তৰটো কোনটো হ'ব বায়'লজি হ'বনে বটানী হ'বনে অণ্টলজি নে মাইক্ৰ'লজি তো আমি গছ গছনিৰ বিষয়ে যিটো পঢ়োঁ সেইটোৰ শুদ্ধ উত্তৰটো কি হ'ব ইয়াৰে এনচাৰটো তাক কোৱা হয় বটানী বুলি লাষ্ট কুৱেশ্যন হোৱাট ইজ এ গ্ৰুপ অফ বীচ কল তো ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব আপোনালোকে কওক তো স্বৰ্ম নে ফ্লক নে পেক নে আৰ্মি তো আজি কৈ দিছোঁ লাষ্ট কুৱেশ্যন এনচাৰটো স্বৰ্ম বুলি কোৱা হয় তো কেনেকুৱা লাগিল কমেণ্ট কৰিব আহক এতিয়া জবৰ নটিচলৈ যাওঁ আমি আজিৰ জবৰ নটিচখন হ'ল SSCৰ আণ্ডাৰত SSCৰ আণ্ডাৰত ওলাইছিলে তো লোৱাৰ ডিভিজন ক্লাৰ্ক জুনিয়ৰ ছেক্ৰেটাৰী এচিষ্টেণ্ট পষ্টেল তো ইয়াৰে লাষ্ট ডেট হ'ল 7 তাৰিখ তো 10+12 আপোনালোকে হাই ছেকেণ্ডাৰী হ'ব লাগিব তেতিয়া এপ্লাই কৰিব লাগিব তো আহক কেনেকুৱা ধৰণৰ এজ কি আপোনালোকক দেখাই দিছোঁ তো ইয়াৰে এক্সামটো হ'ল কম্বিনাৰ হায়াৰ ছেকেণ্ডাৰী SSC CHSL লোৱাৰ ডিভিজন ক্লাৰ্ক পষ্টেল এচিষ্টেণ্ট ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেড এ পষ্টত আছে তো কোৱালিফিকেশ্যন 12 পাছ কৰি দিলোঁ আৰু বয়সখিনি চাওঁ আহক তো এজ হ'ল 18-27 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু ৰিলেক্স আছে SC ST ৰ কাৰণে 5 বছৰ OBC 3
ফিজিকেলি হেণ্ডিকেপ আছে 10 বছৰ, OBCৰ 13 বছৰ, তো আৰু ESM আছে। তো আপোনালোকৰ ৰিলেক্স আছে, আপোনালোকে এপ্লাই কৰক, লাষ্ট ডেট 7 তাৰিখে আপোনালোকে এপ্লাই কৰক। এতিয়া অনলাইন চলি আছে, মই লিংক দিম ডিছক্ৰিপশ্যনত। ইয়াতে কৈছে যে যিটো LDA, JSA, SA, DO এইবিলাকত 12 পাছ হ'লে হ'ল, আৰ্টছ কমাৰ্চ যিকোনো, কিন্তু ডাটা এণ্ট্ৰি অপাৰেটৰত চায়েন্স লাগিব আপোনাৰ, যিটো DO গ্ৰেড এ পোষ্ট আছে তাতে চায়েন্স পাছ লাগিব। আৰু আপোনালোকে যেতিয়া এপ্লাই কৰে, তো SC ST-সকলৰ নাই, ওমেনৰ নীল, আৰু কিন্তু OBC আৰু জেনেৰেলৰ কাৰণে ল'ৰাই হওক ছোৱালীয়ে হওক পইচা লাগিব, আৰু অনলাইন হ'ব আপোনালোকৰ নেট বেংকিং। তো অন্যকল কেনেকুৱা লাগিলে ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে। যিমান পাৰে লাইক শ্বেয়াৰ কমেণ্টো কৰিব। যিসকলে নতুন মোৰ চেনেল তেওঁলোক যেন ছাবস্ক্রাইব কৰি দিয়ে চেনেলটো, আগলৈ অহা জবৰ নটিছ পাব, লগতে আমি DHSৰ কুৱেশ্যন আপোনালোকৰ লগত ডিছকাছ কৰিয়ে থাকিম। ধন্যবাদ।